হেল্ল' ব্ৰিয়ন ৱেলকাম টু দ্য চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা আৰু ষ্টাডি ইনচাইটৰ ক'ৰ্ছ অফাৰ আৰম্ভ হৈছে আজিৰ পৰা বহুতেই সুধি আছিলে যে দাদা অফাৰ কেতিয়া দিব এ ডি আৰ ই ক'ৰ্চত বা এছ আই ক'ৰ্চত বা ছ'চিয়েল ছাইন্সৰ কোৰ্চটোত কালি আমি এটা ভিডিঅ' বনাইছিলোঁ অলৰেডি ছ'চিয়েল ছাইন্সৰ কোৰ্চটোৰ বিষয়ে চ' এটা অফাৰ এইকেইদিন ঈদ আৰু বিহুৰ কাৰণে দিয়া হৈছে আৰু সেই অফাৰটোৰ বিষয়ে মই আজি ক'ম কিমান অফাৰ দিয়া হৈছে ক'ৰ্ছৰ দাম আগতে কিমান আছিলে ইটহে কিমান হ'ল আৰু এতিয়ালৈকে অফাৰটো থাকিব লগতে ক'ৰ্চটোৰ ভিতৰত কি কি পাব বহুতে জানেই নিশ্চয় তথাপি মই এবাৰ কৈ দিম ঠিক আছে প্ৰথম মই বাৰু অফাৰৰ কথাই ক'ম তাৰপিছত ক'ম ক'ৰ্চটোৰ বিষয়ে যিসকলে ক'ৰ্চটোৰ বিষয়ে জানে কি আছে কি নাই ক'ৰ্চটোত তেওঁলোকেতো অফাৰটো গম পালেই হ'ব যে কি অফাৰ দিয়া হৈছে কেনেকুৱা আৰু যিসকলে গম নাপায় আপোনালোকে এবাৰ কোৰ্চটোৰ কথা মই দুই মিনিটৰ পিছত কৈ আছোঁ শুনি ল'ব যে কৰ্চটোৰ ভিতৰত কি কি আছে অ'কে এনে এটা এনেকুৱা ক'ৰ্চৰ কথা ক'ম মই যিটো আপোনালোকে ল'লে য'ৰ পৰা পঢ়িলে একমাত্ৰ তাৰ পৰা পঢ়িলে তাত যি পঢ়ে সেইখিনি পঢ়িয়েই এছ আই বা এ ডি আই ডি এক্সাম ক্লিয়াৰ কৰিব পাৰিব মই তাত কি কি থাকিব পঢ়োৱা গোটেইখিনি কথা ক'ম ঠিক আছে প্ৰথমতে ক'ৰ্চটোৰ বিষয়ে মই ক'ৰ্চটো অফাৰটো কথা কওঁ অফাৰটো বিহু আৰু ঈদৰ কাৰণে দিয়া হৈছে এই ষ্টাডি ইন চাইডৰ এতিয়াৰ যিটো কৰ্চ আছে ফুল ক'ৰ্চ যিটো আছে এ ডি আৰ ইৰ কাৰণে ঠিক আছে চব তাত জি কে ইংলিছ মেথছ ৰিজনিং চব য'ত কভাৰ হয় সেই যিটো ক'ৰ্চটো সেই ক'ৰ্চটোৰ দাম এতিয়া আছে ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকা কিন্তু অফাৰ দিয়া হৈছে তাত কিমান ফিফ ফৰ্টি পাৰ্চেণ্ট অফাৰ ঠিক আছে গতিকে ফিফটিন হাণ্ড্ৰেডত যদি ফ'ৰ্টি পাৰ্চেণ্ট অফাৰ দিয়ে এতিয়া ক'ৰ্চটোৰ দাম তাত হৈ আছে নাইন হাণ্ড্ৰেড ৰুপিচ যদি ল'ব যায় এতিয়া ষ্টাডি ইন চাইডৰ এপত নাইন হাণ্ড্ৰেড ৰুপিচ দেখা পাব ঠিক আছে তেনেকৈ ছ'চিয়েল ছাইন্সৰ কোৰ্চটো আছে তাতেও ছেইম চেইম ফৰ্টি পাৰ্চেণ্ট অফাৰ দিয়া আছে আজিৰ পৰা বহুতে আজি লৈছে ফ'ৰ্টি পাৰ্চেণ্ট অফাৰত ত' ছ'চিয়েল ছাইন্সৰ কোৰ্চটো যিটো আছে সেইটো টু নাইণ্টি নাইন ৰুপিজৰ ক'ৰ্চ হয় যদি ফৰ্টি পাৰ্চেণ্ট অফাৰ দিয়া হয় তাত কিমান হয়গৈ ওৱান ছেভেণ্টি নাইন ৰুপিচ গতিকে পোন্ধৰশ টকাৰ যিটো ক'ৰ্চ আছে সেইটো কিমান নশ টকা হৈ আছে এতিয়া যিটো ফুল কোৰ্চ য'ত চব আছে আৰু যিটো অকল ছ'চিয়েল ছাইন্সৰ কোৰ্চ মই পঢ়োৱা যিটো আছে সেইটোত টু নাইণ্টি নাইনৰ কোৰ্চটো এতিয়া দাম হৈছে ওৱান ছেভেণ্টি নাইন অ'কে এইখিনি হ'ল দামৰ বিষয়ে কিমান কমিলে সেইটো কেতিয়ালৈকে আছে অফাৰটো আজি এঘাৰ তাৰিখ আজিতো গুচিয়ে গ'ল অলম'ষ্ট অ'কে ত' আজিৰ কাৰণে দিয়া আছিলে এঘাৰ বাৰ তেৰ চৈধ্য ইট আৰু বিহুৰ কাৰণে মিলাই দিয়া হৈছে গতিকে এই চাৰিদিন অফাৰ দিয়া হৈছে কেতিয়া এঘাৰ বাৰ তেৰ চৈধ্য এপ্ৰিল এই চাৰিডেট চৈধ্য তাৰিখলৈকে থাকিব আপোনালোকে এইকেইদিনৰ ভিতৰতে ল'ব লাগিব মই ক'ম যদি ল'ম বুলি ভাবিছে আজিয়ে লওক কাৰণ টেকনিকেল গ্লিটছ কিবা প্ৰব্লেম আহি গ'লে কমোৱা হ'ব পাৰে অফাৰটো তেনেকুৱা কিবা কথা হ'বও পাৰে ঠিক আছে তাত এতিয়া অফাৰটো আপোনালোকে কেনেকৈ পাব এপত যেতিয়া গৈ পেলাই ক'ৰ্চটো ল'ব মই লাষ্টত এটা ক'ম ভিডিঅ' এটা দি দিম কেনেকৈ ল'ব লাগে গোটেই ক'ৰ্চটো সেই বিষয়ে এটা ভিডিঅ' বনাই পেলাই ইয়াতে মই দি দিম আপোনালোকক যিটো মোৰ ডেছক্ৰিপশ্যন আছে তাতে সেই ভিডিঅ'টো চালেও গম পাব ক'ৰ্চটো কেনেকৈ ল'ব লাগে অ'কে তথাপিও মই আপোনালোকক কৈছোঁ কুপন ক'ড এটা থাকিব তাত ফেষ্টিভ ফিফটি বুলি ফ'ৰ্টি বুলি ঠিক আছে ফেষ্টিভ ফ'ৰ্টি বুলি এটা কুপন ক'ড থাকিব সেই কুপনটোত আপোনালোকে টাচ কৰি দিলে ক'ৰ্ছটোৰ দাম পোন্ধৰশৰ পৰা নশ হ'ব আৰু ছ'চিয়েল ছাইন্সৰ যিটো ক'ৰ্ছ তাৰ দাম টু নাইণ্টি নাইনৰ পৰা ওৱান ছেভেণ্টি নাইন হৈ যাব এটা কুপন কুপন থাকিব তাতে ফেষ্টিভ ফ'ৰ্টি বুলি দেখা পাব সেইটো দেখিলে তাত ক্লিক কৰিলে দামটো কমি আহি যাব ঠিক আছে আৰু যদি আপোনালোকে ডিটেইলছ জানিব বিচাৰে বা ল'বলৈ কিবা অসুবিধা পায় পে'মেণ্টৰ অসুবিধা পে'মেণ্ট ফেইল হোৱা বেলেগ কিবা যদি প্ৰব্লেম পায় এইটো নাম্বাৰ দিয়া আছে ষ্টাডি ইন চাইটৰ হেল্পলাইন নাম্বাৰ এইটো তাতে এবাৰ কল কৰি ল'ব পাৰিব ঠিক আছে এইখিনি হ'ল কথা কি কি হ'ল যে পোন্ধৰশ টকা ক'ৰ্চটো নশ টকা হ'ল টু নাইণ্টি নাইনৰ যিটো ছ'চিয়েল চাইন্সৰ আছে ওৱান ছেভেণ্টি নাইন হ'ল আৰু কেতিয়ালৈকে এঘাৰ বাৰ তেৰ চৈধ্য চাৰিদিন দিয়া হৈছে অ'কে কুপন ক'ড আছে ফেষ্টিভ ফিফটি সেইটো এপ্লাই কৰিলে নামটো কমি যাব আৰু কল কৰিব এইটো নাম্বাৰটো দিছিলোঁ মই তাতে কল কৰিলে পাই যাব আপোনালোকে কিবা হেল্প লাগিল এতিয়া হৈছে ক'ৰ্চটো কি কি আছে যিসকলে গম নাপায় তেওঁলোকৰ কাৰণে মই ক'ম গোটেই কৰ্চটোৰ ভিতৰত কি কি আছে ক'ৰ্চটোৰ ভিতৰত আপোনালোকে ফুল চিলেবাছ পাব আমাৰ এ টি আৰিৰ কাৰণে এ টি আৰিৰ কাৰণে যদি মই কওঁ যে এটা চিলেবাছ যিখন যিটো চিলেবাছৰ বাহিৰত একো আৰু নাহে ফুল্লী এটা যদি পেজৰ কথা মই কওঁ যে এইটো পেজত চিলেবাছ চব লিখা আছে যি আহিবই এইবিলাক টপিকৰ ভিতৰতেই আহিব তাৰ বাহিৰত একো নাহে বা তাৰ বাহিৰত যদি এটা দুটা আহে আমাৰ প্ৰব্লেম নাই কাৰণ আমি এইট্টি পালে সৈতে বিশ্বাস কুৱেশ্যন আমাৰ ভুল হ'লেও এশটাৰ ভিতৰত প্ৰব্লেম নহয় গতিকে মই যদি এখন তেনেকুৱা চিলেবাছৰ কথা কওঁ তাত কি কি থাকে মেটছৰ টপিকেইটা মেথছৰ টপিক কেইটা ইউনিভাৰ্চেল হয় এছ এছ চি যিকেইটা টপিক ৰে'লৱে যিকেইটা টপিক আমাৰ এডি আৰ এছ আই চবতে একেকেইটা টপিক মেটছৰ ঠিক আছে ৰিজনিঙতো ছেইম একেখিনি টপিক আৰু ইংলিছতো একেখিনি টপিক খালি ইংলিছত আমাৰ এডিআ ৰিডিং কম্প্ৰিহেচনটো আহে এক্সট্ৰা টেন মাৰ্কছৰ ৰিডিং কম্প্ৰিহেচন আজি সেইবিলাক আমি গম পাওঁ ইংলিছ ৰিজনিং আৰু মেথছৰ কথা গমেই পাওঁ আমি চিলেবাছ চবতে এভেইলেবল এছ এছ চি আছে এ ডি আৰ ই আছে পুলিচৰ আছে চবতে সেইবোৰ আছে কিন্তু জি কে চিলেবাটোত কিছুমান পৰীক্ষা লয় অকণমান সলনি হয় এ ডি আৰ টিৰ ক্ষেত্ৰত জি কে চিলেবাছটো যদি মই কওঁ কি কি হয় জি কে চিলেছ যিখিনি বেচিক আছে মই সদায় কওঁ চাৰিটা বেচিক কি কি ইকনমি পলিটিক্স জিঅ'গ্ৰাফী হিষ্ট্ৰি এই চাৰিটা বেচিকৰ উপৰিও আৰু ষ্টেটিক জিকে অ'কে পাঁচ নম্বৰ টপিকটো ষ্টেটিক জিকে ছয় নম্বৰটো কাৰেণ্ট এফেয়াৰ আৰু সাত নম্বৰটো যদি কওঁ মই কম্পিউটাৰ আৰু স্পৰ্টছ ৰিলেটেড যদিও বা কম্পিউটাৰ আৰু স্পৰ্টছ ৰিলেটেডটো আমি ষ্টেটিক্স জি কে ভিতৰতো ধৰিব তাতেও পাৰোঁ ঠিক আছে কি কৰোঁ মই চাৰিটা পলিটিক হিষ্ট্ৰি ইকনমিক জোগ্ৰাফী আৰু ষ্টেটিক্স জি কে সেইটো পাঁচটা আৰু কাৰেণ্ট এফেয়াৰ ছটা এই ছটাই টপিক মানে ব্ৰডকৈ যদি চাওঁ বাছ এইখিনি পঢ়িলে আমাৰ কি হয় এদিৰ কাৰণে হৈ যায় আৰু এই গোটেইখিনি মেথছৰ যিমান টপিক আছে ইংলিছৰ যিমান আছে ৰিজনিঙৰ যিমান আছে আৰু এই যে জি কে এই ছটা কথা ক'লোঁ হিষ্ট্ৰি পলিটিক ইকনমিক জিঅ্ৰাফী কাৰেণ্ট এফেয়াৰ আৰু যিটো আমাৰ ষ্টেটিকজিকে এই গোটেইখিনি একেলগে এই যিটো ফুল ক'ৰ্চ আছে যিটো কৰ্চৰ দাম ফিফটিন হাণ্ড্ৰেড বাট দিয়া নাইন হাণ্ড্ৰেড হৈ আছে তাত পঢ়াই দিয়া হ'ব আৰু এনেকুৱা ফেকাল্টিয়ে পঢ়াব যোনে তিনি চাৰি বছৰ ধৰি পঢ়াই আছে একেখিনি কথাকে তেওঁলোকৰ এক্সপেৰিয়েঞ্চ হৈছে তেওঁলোকে গম পাইছে তেওঁৰ পৰা কুৱেশ্যন অহা দেখা যায় গতিকে সেই হিচাপত তেওঁলোকে গোটেইখিনি পঢ়াই আছে আৰু সেইকাৰণে মই কি কৈছোঁ যে ফুল ছিলেবাছ কভাৰ হ'ব গোটেই ক'ৰ্চটোত ঠিক আছে এইটো যে তাৰ বাহিৰত একো নাহে আৰু ইমানখিনি বস্তু দি দিয়া হৈছে ইমানখিনি বস্তু দি দিয়া আছে কোৰ্চটোৰ ভিতৰত আপোনালোকে যদি অকল তাৰ পৰাও পঢ়ে বাহিৰৰ পৰা একো নপঢ়ি পেলাই অকল কোৰ্চটোৰ ভিতৰত যদি অনেষ্টলি একো নিজক মিছা নোকোৱাকৈ যদি ক'ৰ্চটো হাণ্ড্ৰেড পাৰ্চেণ্টো ফ'ল' কৰিব নালাগে যদি ক'ৰ্চটো যিমান দি আছে ছেভেণ্টি এইট্টি পাৰ্চেণ্টটো যদি পঢ়ি যায় ৰিভিজন কৰে দুই তিনিবাৰ চাকৰি আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব মানে ভাল মাৰ্কচ পাব পৰীক্ষা ৰিটাৰ্ণত ভাল মাৰ্কচ ম'ৰ দেন এইট্টি গেৰাণ্টি আপোনালোকে পাব নোপোৱাই বহুতে নাপায় কৰ্চ লোৱাৰ পিছত নাপায় কিয় কাৰণ মই যে কৈছোঁ এই ছেভেণ্টি এইট্টি পাৰ্চেণ্ট এনেষ্টলি ৰিভিজন দুই তিনিবাৰ তেওঁলোকে কৰি নাযায় সেইটো কাৰণে নাপায় যদি কোনোবাই কৰি যায় তেওঁ পাবই পাব যোৱাবাৰো ফ'ৰ হাণ্ড্ৰেড প্লাছ ষ্টুডেণ্টছে ষ্টাডি ইনচাইটৰ কৰ্চ পঢ়িয়েই চাকৰি পাইছে আৰু এইবাৰটো সেইখিনি টিচাৰ আপডেট হৈছে যোৱাবাৰেই তেওঁলোকে সিমানখিনি চিলেকশ্যন দি আছে এইবাৰটো আপডেট হৈছে আৰু বুজি পাইছে যোৱাবাৰ কি কি খেলি মেলি আছিলে কেনেকৈ আৰু ইম্প্ৰভ কৰিব পাৰি গতিকে এইবাৰ হা ওৱান থাউজেণ্ড প্লাছটো ক'ব পাৰোঁ মই চিলেকশ্যন ষ্টাডি ইনচাইটৰ পৰা হ'ব আৰু টাৰ্গেট কৰিছোঁ যে ষ্টাডি ইনচাইটত যিমান এনৰলমেণ্ট হ'ব যিমানখিনি ষ্টুডেণ্ট আছে প্ৰতিজনে যাতে পাওঁ ঠিক আছে প্ৰথম ফিচাৰটো কি ফুল চিলেবাছ কভাৰ হ'ব ক'ৰ্চটোৰ ভিতৰত দুই নম্বৰত আপোনালোকক পি ডি এফ দিয়া হ'ব যদি নোটছ নবনায়ো যিখিনি বস্তু পঢ়োৱা হয় তাৰ নোট নবনালেও কোনোবাই যদি নবনাব বিচাৰে নবনালেও হ'ব পি ডি এফ যিখিনি দিয়া থাকিব তাৰ পৰা ৰিভিজন কৰিলেও হৈ যাব মই সেইকাৰণে কওঁ যে এতিয়াও সময় আছে যদি আজিৰ পৰা কালিৰ পৰা বা বিহু জাষ্ট পিছৰ পৰা আপোনালোকে যদি আৰম্ভ কৰে পঢ়িবলৈ পৰীক্ষাত যিহেতু কৈছে আগষ্ট ছেপ্টেম্বৰ মানুহ হ'ব হ'বগৈ বুলি কৈছে এতিয়াও আমাৰ হাতত তিনি চাৰিমাহ সময় আছে আপোনালোকে তিনি চাৰি মাহত পঢ়ি শেষ কৰিব পাৰিব আৰু সেই তাৰ সুবিধাৰ কাৰণে কি কৰা হৈছে আগৰ পৰাই পি ডি এফ খিনিৰ লগত দি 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 যোৱা হৈছে যাতে কোনোবাই যদি বিচাৰে নোটছ নৱমাকে ডিভিজন কৰিব পি ডি এফ যিবোৰ দিয়া থাকিব তাৰ পৰা চাই চাই ডিভিজন যাতে ক'ব পাৰে সেইটো সুবিধাৰ কাৰণে যিমান বস্তু পঢ়াব চবৰে নোটছ পি ডি এফ আকাৰে দি দিয়া হ'ব ক'ৰ্চটোত ঠিক আছে লাইভ ক্লাছেছো থাকিব এটা টাইমত লাইভ ক্লাছত আপডেট গ্ৰুপত দিয়া যাব যে কেতিয়া লাইভ কি হয় অ'কে আপুনি কৰ্চ লোৱাৰ পিছত আৰু ৰেকৰ্ডেড ক্লাছেছ কিছুমান থাকিব সেইবিলাকো চাব পাৰিব এটা ডাঙৰ কুৱেশ্যন থাকে এই ক'ৰ্চটো আৰম্ভ হৈছিলে জানুৱাৰীৰ শেষৰ ফালে ঠিক আছে এতিয়াতো অলপ দিন গ'ল দুই তিনিমাহমান গৈছে সময় গতিকে অলপমান ক্লাছটো হৈ গ'ল এতিয়া তাতে সেই ক্লাছখিনি কি হ'ব সেই ক্লাছখিনি পাম নে নাপাম বহুতৰ কুৱেশ্যন সেইটো থাকে পাব এটা এটা ক্লাছ যিমান যি হৈছিলে ঠিক আছে পঢ়োৱাৰ ৰিলেটেড ক্লাছ হওক পৰীক্ষাৰ ষ্ট্ৰেটেজি ৰিলেটেড ক্লাছ হওক এনিথিং যি ক্লাছ হৈ গৈছে প্ৰতিটো ক্লাছ যিমান হৈ গ'ল আপোনালোকে সেইখিনি পাব আৰু মেক্সিমাম ক্লাছটো এতিয়া আহিবই লাহে লাহে হৈ থাকিব সেইখিনিতো আপোনালোকে লাইভো চাব পাৰিব অফলাইন পিছত ৰেকৰ্ডেড ভাৰ্জনটো চাব পাৰে যদি কোনোবাই লাইভ হৈ থকা সময়ত যদি বিজি থাকে বেলেগ কামত তেতিয়াহ'লে লাইভ ক্লাছ হৈ যোৱাৰ পিছত সেইটো তাতে ছেভ হৈ থাকি যায় যেতিয়ালৈকে বিচাৰে আপোনাৰ ভেলিডিটি থাকে চাব পাৰিব ঠিক আছে কাৰেণ্ট এফেয়াৰ মই গৈছোঁ এটা ডাঙৰ ইছ্যু চবৰে ক'ৰ পৰা চাম ক'ৰ পৰা নাচাম যদি ষ্টাডিং চাইটত লয় কাৰেণ্ট এফেয়াৰ কাৰণে বেলেগ ক'তো যাব নালাগে আৰু নাযাব মই ইমানেই কৈছোঁ এটা জেগা পাই চাব সেইটো হ'ল ষ্টাডিং চাইটৰ যিটো কোৰ্চৰ ভিতৰত কাৰেণ্ট দেখা থাকিব তাৰপৰা চালি হ'ব বেলেগ চাব নালাগে ঠিক আছে আৰু মক টেষ্টটো দিয়া হ'ব যিটো মক টেষ্টত ময়ো তাতে কিছুমান আইডিয়াছ থাকিব মোৰ আইডিয়াও দি পেলাই অলপ মক টেষ্টটো সেই কোৰ্চৰ হিচাপত বনাম তাতে ষ্টুডেণ্টে নিজক চাব পাৰে কেনেকুৱা কিমান লেভেলৰ প্ৰিপেৰেচন হৈছে গতিকে তাৰ কাৰণে মক টেষ্টটো তাতে দিয়া থাকিব অ'কে এইখিনিয়ে আছিলে কথা আৰু ডিটেইলছত জানিব লাগিলে নাম্বাৰটো দিয়াই আছে সেইটোত কল কৰিব আৰু যদি মোৰ নাম্বাৰ এইটো দিয়া আছে যদি দৰকাৰ হয় আপোনালোকক আৰু কিবা ডিটেইলছত ক'ৰ্চটোৰ বিষয়ে জানিবলৈ তেতিয়াহ'লে মোৰ নম্বৰটোতো আপোনালোকে এইটোত মোক এটা মেছেজ দিব পাৰে যে তাতে ক'ৰ্চটো বিষয়ে জানিব বিচাৰিছিলোঁ বা ল'ব বিচাৰিছিলোঁ কেনেকৈ ল'ম মই আপোনালোকক ভিডিঅ' এটা ফৰৱাৰ্ড কৰি দিম কেনেকৈ ল'ব লাগে আৰু কৰ্চটো বিষয়ে আৰু ডিটেইলছ যদি কিবা থাকে মই আপোনালোকক জনাই দিম ক'ৰ্চটো ভেলিডিটি আপোনালোকৰ বাৰ মাহ থাকিব যিদিনাখন আপোনালোকে ল'ব ক'ৰ্চটো সেইদিনাখনৰ পৰা নেক্সট বছৰ সেই দিনটোৰ ডেটটোলৈকে আপোনালোকে ভেলিডিটি থাকিব চাব পাৰিব এইখিনি হৈছে কৰ্চৰ বিষয়ে মই আকৌ কওঁ ফিফটিন হাণ্ড্ৰেড আছিলে এতিয়াৰ কাৰণে এই চাৰিদিনৰ কাৰণে নাইন হাণ্ড্ৰেড কৰা হৈছে ফুল কোৰ্চটো দাম আৰু ছ'চিয়েল চাইন্সৰ কথা মই আকৌ গোটেই কোৱা নাই বিকজ কালি কৈছোৱেই কালি ভিডিঅ'টো দিয়া আছে চালে গম পাব সেইটোত আপোনালোকৰ টু নাইণ্টি নাইন ফিজ হয় বাট এতিয়া ওৱান ছেভেণ্টি নাইন হৈ আছে আৰু কেতিয়াৰ কাৰণে এঘাৰ বাৰ তেৰ চৈধ্য চাৰিদিনৰ কাৰণে ঠিক আছে অ'পন ক'ড ফেচটি ফ'ৰ্টি এপ্লাই কৰিব লাগিব তেতিয়াই পাই যাব অ'কে গতিকে এইখিনিয়ে আজিলৈ আৰু যদি কিবা কুৱেশ্যন থাকে মোৰ নাম্বাৰটো কৈছোঁ মই দিয়া আছে সেইটোত এটা মেছেজ কৰিলে আপোনালোকক মই জনাই দিম আৰু এই ভিডিঅ'টোৰ তলতে মই ভিডিঅ' এটা বেলেগ এটা ভিডিঅ' লিংক দি দিম যিটোত আমি মই দেখাই দিম যে কৰ্চটো কেনেকৈ আপোনালোকে ল'ব লাগে আজিলৈ মানে নেক্সট এটা ভিডিঅ'ত লগ পাম সোনকালে থেংক ইউ